হেল্ল' ষ্টেণ্ডছ ৱেলকাম বেক টু মিউটিউব চেনেল নলেজ গেনাৰ সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে এ ডি আৰ ই গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰৰ ইম্পৰ্টেণ্ট মডেল কুৱেশ্যন পেপাৰ এইটো আপোনাৰ পাৰ্ট ফিফটিন থাকিব চ' যদি আপোনালোকে এতিয়ালৈকে পাৰ্ট ফ'ৰ্টিনলৈকে মোৰ প্ৰিভিয়াছ ভিডিঅ'বোৰ চোৱা নাই ছ' কাইণ্ডলি এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যাব তাত আপোনাৰ লিংকবোৰ থাকিব তাৰপৰা আপোনালোকে প্লেলিষ্টবোৰ চাব পাৰিব য'ত নেকি মই অলৰেডি আপোনাৰ পাৰ্ট ওৱানৰ পৰা পাৰ্ট ফ'ৰ্টিনলৈকে সকলো ভিডিঅ'বোৰ দি দিছোঁ চ' ব'লক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তেতিয়া আপোনালোকে মোৰ চেনেলত প্ৰথমবাৰ আহিছে চ' কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পায় তেন্ত প্লিজ নিজৰ বন্ধু বান্ধৱীসকল শ্বেয়াৰ দিব চ' আমাৰ কুৱেশ্যন নম্বৰ ওৱানত আছে হু ইজ দ্য প্ৰেজেণ্ট ছেক্ৰেটেৰী জেনেৰেল অফ ইউ এন অ' অৰ্থাৎ ইউ এনঅৰ বৰ্তমানৰ খচিব জেনেৰেল কোন গতিকে এই কুৱেশ্যনৰ কাৰেক্ট এন্সাৰটো হৈ যাব আপোনাৰ অপশ্যন বি অৰ্থাৎ এণ্টনিঅ' গুটৰেছ মনত ৰাখিব আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে ইউ এনৰ ফাৰ্ষ্ট যি জেনেৰেল ছেক্ৰেটেৰী আছিলে তেওঁৰ নাম হ'ল টি আৰ ৱাই জি ভি ই ট্ৰাইগেভ লাই এল আই লাই মনত ৰাখিব তেওঁ আছিলে আপোনাৰ নৰৱেৰ ফাৰ্ষ্ট আপোনাৰ ইউ এন ৰ ছেক্ৰেটেৰী জেনেৰেল তেওঁ আপোনাৰ নাইনটিন ফৰ্টি ছিক্সৰ পৰা নাইনটিন ফিফটি থ্ৰি লৈ ইউ এনৰ মানে ছেক্ৰেটেৰী জেনেৰেল হৈছিলে মনত ৰাখিব অৰ্থাৎ তেওঁ সাত বছৰ মানে এই কাৰ্যভাৰ চম্ভালিছিলে কুৱেশ্যন নাম্বাৰ টুত আছে আপোনাৰ হু ইজ দ্য কাৰেণ্ট ফাইনেন্স মিনিষ্টাৰ অফ আছাম অৰ্থাৎ অসমৰ বৰ্তমানৰ বিত্তমন্ত্ৰী কোন গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এন্সাৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ অজন্তা নেওগ মনত ৰাখিব এতিয়া যি আপোনাৰ বাকী অপচন আছে যেনে অতুল বৰা তেওঁ হ'ল আপোনাৰ এগ্ৰিকালচাৰ এনিমেল হাজবেণ্ডৰী আৰু হৰ্টিকালচাৰ এই সকলো মানে যি দপ্তৰ আছে সেইবোৰৰ মিনিষ্টাৰ তাৰপাছত আপোনাৰ পীযুষ হাজৰিকা হ'ল ৰিচ'ৰ্চ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট ইয়াৰ সেই দপ্তৰৰ মানে মিনিষ্টাৰ মনত ৰাখিব আৰু আপোনাৰ সঞ্জয় কিষাণ হ'ল লেবাৰ্ছ এণ্ড এমপ্লয়মেণ্ট আৰু টি ট্ৰাইপছ যি আছে আপোনাৰ সেই দপ্তৰৰ মানে মিনিষ্টাৰ চ' কাইণ্ডলি আপোনালোকে লিখি ল'ব কুৱেশ্যন নম্বৰ থ্ৰীত আছে আপোনাৰ ৱুইচ প্লেচ ইন আছাম ইজ ন'ন এজ কল্ড কুইন অৰ্থাৎ অসমৰ কোনখন ঠাইত কয়লাৰ ৰাণী বুলি জনা যায় এইটো আপোনাৰ খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় চ' কাইণ্ডলি আপোনালোকে ষ্টাৰ মাৰ্ক দি দিব চ' এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এন্সাৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ মাৰ্গেৰিটা মনত ৰাখিব ছ' কাইণ্ডলি আপোনালোকে এইবোৰ টেষ্ট এটেম্প কৰি যাওক আৰু প্লিজ আপোনাৰ মাৰ্কছ আপোনালোকে কিমান পায় জনাব ছ' এতিয়া আমি আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ ফ'ৰলৈ ইয়াত দিয়া আছে যে দ্য চাইণ্টিফিক নেম অফ আছাম ষ্টেট ফ্ৰুট কাজী নেমু ইজ অৰ্থাৎ অসমৰ ৰাজ্যিক ফল কাজী নেমুৰ বৈজ্ঞানিক নাম হৈছে ডেছ গতিকে এই কুৱেশ্যনৰ কাৰেক্ট আনচাৰটো হৈ যাব আপোনাৰ অপশ্যন বি অৰ্থাৎ চাইট্ৰাছ লিমন মনত ৰাখিব কুৱেশ্যন নম্বৰ ফাইভত আছে আপোনাৰ এইটো আপোনাৰ কাৰেণ্ট এফেয়াৰৰ কুৱেশ্যন হয় এইটো খুবেই গুৰুত্বপূৰ্ণ হয় চ' কাইণ্ডলি আপোনালোকে লিখি ল'ব নেম দ্য ৱাইল্ড লাইফ বায়'লজিষ্ট ফ্ৰম আছাম হু ৰিচেণ্টলি ৰিচিভ গ্ৰীণ অস্কাৰ উইটলে গ'ল্ড এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ শেহতীয়াকৈ গ্ৰীণ অস্কাৰ উইটলি গ'ল্ড এৱাৰ্ড দুহেজাৰ চৌবিছ লাভ কৰা অসমৰ বন্যপ্ৰাণী জীৱবিজ্ঞানীজনৰ নাম কি গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এন্সাৰটো হৈ যাব ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মন মনত ৰাখিব তেওঁ আপোনাৰ অসমৰ এজনী বন্যপ্ৰাণী জীৱ বিজ্ঞানী হয় তেখেতে আপোনাৰ যি আমি অসমীয়াত কওঁ হাৰ্গিলা অৰ্থাৎ এডজেণ্ট ষ্টক নামৰ এই প্ৰাণীবিধক মানে ৰক্ষণাবেক্ষণা কৰি কিনে তাৰ মানে আপোনাৰ এন ডিজাৰ যি স্পেচিছ আছিলে তাক বচাইছিলে আপোনাৰ গ্ৰীণ অস্কাৰ উইটলি গ'ল্ড এৱাৰ্ড আছে অৰ্থাৎ ইউ কে বেষ্ট মানে আপোনাৰ চেৰিটি এৱাৰ্ড হয় সেইটো পাইছিলে এইটো আপোনাৰ ৰিচেণ্টলি পাইছে তেওঁ চ' কাইণ্ডলি আপোনালোকে লিখি ল'ব এইটো আপোনাৰ কাৰেণ্ট এফেয়াৰৰ কুৱেশ্যন আছিলে চ' এতিয়া আমি আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ ছিক্সলৈ কুৱেশ্যন নম্বৰ ছিক্সত আছে আপোনাৰ দ্য ফাৰ্ষ্ট টি কোম্পানী ইষ্টাব্লিছ ইন আছাম ৱাজ ডেছ অৰ্থাৎ অসমত প্ৰতিষ্ঠা হোৱা প্ৰথম চাহ কোম্পানীটো আছিল ডেছ গতিকে এই কুৱেশ্যনৰ কাৰেক্ট এন্সাৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ আছাম টি কোম্পানী মনত ৰাখিব এতিয়া এই আপোনাৰ আছাম টি কোম্পানী এইটিন থাৰ্টি নাইন চনত মানে এষ্টাব্লিছ কৰা হৈছিলে মনত ৰাখিব আৰু এই আপোনাৰ আছাম টি কোম্পানী লেটাৰ ইয়াৰ নাম টু হ'ল আছাম কোম্পানী লিমিটেড মনত ৰাখিব নম্বৰ ছেভেনত আছে আপোনাৰ উইচ অফ দ্য ফলিং বিকেম দ্য ফাৰ্ষ্ট ষ্টেট অ'ৰ ইউ টি ইন ইণ্ডিয়া টু প্ৰেজেণ্ট এণ্ড ই বাজেট এন ষ্ট্ৰীম ইট লাইভ অন ছ'চিয়েল মিডিয়া এজ ৱেল অৰ্থাৎ ভাৰতৰ ভিতৰত কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলে প্ৰথমে ই বাজেট উপস্থাপন কৰি ছ'চিয়েল মিডিয়াটোত লাইভ ষ্ট্ৰিম কৰিছিল গতিকে এই কুৱেশ্যনৰ কাৰেক্ট এন্সাৰটো হৈ যাব আপোনাৰ অপশ্যন বি অৰ্থাৎ আছাম মনত ৰাখিব এইবোৰ আপোনাৰ খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো আপোনাৰ দুহেজাৰ একৈছ বৰ্ষৰ যি আপোনাৰ এ পি এছ চি প্ৰিলিমছ আছিলে তাত এই কুৱেশ্যন আহিছিলে চ' কাইণ্ডলি আপোনালোকে লিখি ল'ব অথবা স্ক্ৰীণশ্বট লৈ ল'ব কুৱেশ্যন নম্বৰ এইটত আছে আপোনাৰ ৱেন ৱাজ দ্য আছাম ইনফৰমেচন কমিশ্যন এষ্টাব্লিছ অৰ্থাৎ অসম তথ্য আয়োগ কেতিয়া প্ৰতিষ্ঠা হৈছিল গতিকে এই কুৱেশ্যনৰ কাৰেক্ট এন্সাৰটো হৈ যাব আপোনাৰ অপশ্যন বি অৰ্থাৎ মাৰ্চ টু টু থাউজেণ্ড ছিক্স চ' কাইণ্ডলি আপোনালোকে লিখি ল'ব কুৱেশ্যন নম্বৰ নাইনত আছে আপোনাৰ হুইচ ষ্টেট ৰিচেণ্টলি এনাউন্সড টু কণ্ডাক্ট এগ্ৰিকালচাৰেল চেঞ্চাছ অৰ্থাৎ শেহতীয়াকৈ কোনখন ৰাজ্যই কৃষি লোকপিয়ল অনুষ্ঠিত কৰাৰ কথা ঘোষণা কৰিছে গতিকে এই কুৱেশ্যনৰ কাৰেক্ট এন্সাৰটো হৈ যাব আপোনাৰ অপশ্যন বি অৰ্থাৎ গুজৰাট মনত ৰাখিব এতিয়া কাইণ্ডলি আপোনালোক জনাবচোন গুজৰাটৰ কেপিটেলৰ নাম কি হয় এতিয়া আমি আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ টেনলৈ ইয়াত দিয়া হৈছে যে পোম' ৱাটাৰফল ইজ ল'কেটেড ইন উইচ ডিষ্ট্ৰিক্ট অফ ইণ্ডিয়া অৰ্থাৎ পোম' ৱাটাৰফল ভাৰতৰ কোনখন জিলাত অৱস্থিত এই কুৱেশ্যনটো আপোনাৰ একচুৱেলি কোনটো মানে ৰাজ্যত হ'ব লাগিছিলে মই ডিষ্ট্ৰিক্ট দিলোঁ চ' কাইণ্ডলি আপোনালোকে ভুল নুবুজিব গতিকে আপোনালোকে প্লিজ গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে চ' এই কুৱেশ্যনে আপোনাৰ কাৰেক্ট এন্সাৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ অৰুণাচল প্ৰদেশ মনত ৰাখিব গতিকে এই আপোনাৰ পোম' ৱাটাৰ ফল যাৰ আন এটা নাম হ'ল এন ইউ আৰ এন এ এন জি নোৱাৰং ফলছ মনত ৰাখিব এইটো আপোনাৰ অৰুণাচল প্ৰদেশৰ হায়েষ্ট ৱাটাৰফল হয় চ' ইয়াৰ আপোনাৰ আন এটা নাম হ'ল ং বং বংবং ফলছ কুৱেশ্যন নাম্বাৰ ইলেভেনত আছে আপোনাৰ হু ইজ দ্য কাৰ অফ ইছৰ ইছৰ বৰ্তমানৰ মুখ্য কাৰ্যবাহী বিষয়া কোন গতিকে এটা আপোনাৰ চাৰিটা অপশ্যন দিয়া হৈছে চ' কাৰেক্ট এন্সাৰটো হৈ যাব আপোনাৰ অপশ্যন বি অৰ্থাৎ এছ সোমনাথ কুৱেশ্যন নম্বৰ টুৱেলভত আছে আপোনাৰ হু ইজ দ্য কাৰষ্টাৰ অফ ছত্তিশগড় অৰ্থাৎ ছত্তিশগড়ৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী কোন গতিকে এটা আপোনাৰ পিকচাৰ দিয়া হৈছে ছ' কাইণ্ডলি আপোনালোক গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনে আপোনাৰ কাৰেক্ট এন্সাৰটো হৈ যাব অপশ্যন অৰ্থাৎ বিষ্ণু দেও ছাই মনত ৰাখিব কাইণ্ডলি আপোনালোকে কমেণ্ট কৰিবচোন ভূপেশ বাঘেল কোনটো মানে ৰাজ্যৰ চিফ মিনিষ্টাৰ হয় তেনেদৰে আপোনাৰ প্ৰমোদ চাৱন্ত আৰু জয়ৰাম ঠাকুৰ গতিকে এইটো আপোনাৰ বাবে এটা কুইক ৰিভিজন হৈ যাব হয় নহয় এটা আমি আগবাড়ি নাম্বার নম্বর থার্টিনল ইয়াত কোয়া হয়েছে যে ওয়ের ইজ দ্য হেড কোয়ার্টার অফ ইউরোপিয়ান ইউনিয়ন লোকেটেড অর্থাৎ ইউরোপীয় সংঘর মুখ্য কার্যালয় কত অবস্থিত গতি এই কুয়েশনের ক্যেক্ট অ্যান্সার হয়ে যাব আপনার অপশন বি অর্থাৎ ব্রুসেলস বেলজিয়াম মনে রাখব কয়েশন নম্বর ফোরটিনত আছে আপনার হু ইজ দ্য অথর অব দ্য ফেমাস বেঙ্গলি প্লে বিসর্জন অর্থাৎ বিখ্যাত বাংলা নাটক বিসর্জনের লেখক কোন গতিকে এই কুৱেশ্যনৰ কাৰেক্ট এন্সাৰটো হৈ যাব আপোনাৰ অপশ্যন বি অৰ্থাৎ ৰবীন্দ্ৰনাথ টেগৰ বা ঠাকুৰ হয় নহয় কুৱেশ্যন নম্বৰ ফিফটিনত আছে আপোনাৰ উইচ অৱ দ্য ফলয়িং ডিষ্ট্ৰিক্ট শ্বৌ হাইষ্ট ৰেট অফ পপুলেশ্যন ইন টু থাউজেণ্ড ইলেভেন চেন্সেছ অৰ্থাৎ দুই হাজাৰ এঘাৰ চনৰ লোকপিয়লত তলৰ কোনখন জিলাই সৰ্বাধিক জনসংখ্যাৰ হাৰ দেখুৱাইছে গতিকে এই কুৱেশ্যনৰ কাৰেক্ট এন্সাৰটো হৈ যাব আপোনাৰ অপশ্যন চি অৰ্থাৎ নগাঁও মনত ৰাখিব এতিয়া আমি আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ ছিক্সটিনলৈ ইয়াত দিয়া হৈছে যে দ্য স্মলেষ্ট এমং অল বুকছ ৰিটেইন বাই শংকৰদেৱ ইজ ডেছ অৰ্থাৎ শংকৰদেৱে লিখা সকলো গ্ৰন্থৰ ভিতৰত আটাইতকৈ সৰু গ্ৰন্থটো হ'ল ডেছ গতি গতিকে আপোনাৰ চাৰিটা অপশ্যন দিয়া হৈছে যেনে সূৰ্যমুখী কালিয়াদমন গুণমালা আৰু কীৰ্তন চ' এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ গুণমালা মনত ৰাখিব এটা আমি আগবাড়ি কুশন নম্বর সেভেন্টিন দেওয়া হয়েছে যে ইন উইচ অফ দ্য ফলোয়িং ইয়ার্স ডিগবই অয়েল ফিল্ড ওয়েড ডিসকভার্ড অর্থাৎ তলর কোনটো বছর ডিগবৈ তৈলক্ষেত্র আবিষ্কার হয়েছিল গতিকে এই কুয়েশনের ক্যারেক্ট অ্যান্সারটা হয়ে যাব আপনার অপশন সি অর্থাৎ এইটিন হান্ড্রেড এইটি নাইন মত রাখব কুয়েশন নম্বর এইটিনত আছে আপনার ইন উইচ অফ দ্য ফলোয়িং প্লেসেস এশিয়াচ ফার্স্ট টি রিসার্চ সেন্টার ইজ লোকেটেড অৰ্থাৎ তলৰ কোনটো স্থানত এছিয়াৰ প্ৰথমটো চাহ গৱেষণা কেন্দ্ৰ অৱস্থিত গতিকে ইয়াত আপোনাৰ চাৰিটা অপশ্যন দিয়া হৈছে যেনে যোৰহাট মৰাণ নামৰূপ আৰু ডিব্ৰুগড় গতিকে এই কুৱেশ্যনৰ কাৰেক্ট এনচাৰটো হৈ যাব আপোনাৰ অপশ্যন এ অৰ্থাৎ যোৰহাট মনত ৰাখিব আৰু আপোনাৰ এই টি ৰিচাৰ্ছ চেণ্টাৰ যি নেকি যোৰহাটত লোকেট হয় তাৰ নাম হ'ল আপোনাৰ টোকলাই টি ৰিচাৰ্চ চেণ্টাৰ যি নেকি আপোনাৰ ৱৰ্ল্ডৰ লাৰ্জেষ্ট আৰু অল্ডেষ্ট মানে টি ৰিচাৰ্চ ইনষ্টিটিউট হয় মনত ৰাখিব চ' কাইণ্ডলি আপোনালোকে লিখি ল'ব

কুৱেশ্যন হাউ মেনী নেশ্যনেল পাৰ্ক আৰ দেৰ ইন নাগালেণ্ড অৰ্থাৎ নাগালেণ্ডত কিমানখন ৰাষ্ট্ৰীয় উদ্যান আছে গতিকে ইয়াত আপোনাৰ চাৰিটা অপশ্যন দিয়া হৈছে চ' কাইণ্ডলি আপোনালোকে কমেণ্টত ইয়াৰ এন্সাৰটো জনাব কুৱেশ্যনটো মই আপোনাৰ বাবে থৈ দিছো কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানলৈ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানত আছে আপোনাৰ ৱেৰ ইজ দ্য ভৈৰৱী টেম্পল চিচুৱেটেড অৰ্থাৎ ভৈৰৱী মন্দিৰ ক'ত অৱস্থিত গতিকে ইয়াত আপোনাৰ চাৰিটা অপশ্যন দিয়া হৈছে যেনে তেজপুৰ হোজাই নগাঁও আৰু মঙ্গলদৈ গতিকে এই কুৱেশ্যনৰ কাৰেক্ট এনচাৰটো হৈ যাব আপোনাৰ অপশ্যনে অৰ্থাৎ তেজপুৰ মনত ৰাখিব গতিকে এয়া আছিল আপোনাৰ আজিৰ ইম্পৰ্টেণ্ট টপ টুৱেণ্টি ওৱান কুৱেশ্যনছ চ' কাইণ্ডলি আপোনালোকে এইবোৰ লিখি ল'ব চ' যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন প্লিজ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে দেন প্লিজ নিজৰ বন্ধু বান্ধৱীসকলে শ্বেয়াৰ কৰি দিব আৰু কাইণ্ডলি আপোনালোকে এই এডিয়া ৰিলেটেড যি প্লেলিষ্ট আছে সেইটো চাব তাত মই অলৰেডি মেৰাথন ক্লাছেছ দিছোঁ ছ' থেংক ইউ ছ' মাছ লগ পাম অলৰেডি ভিডিঅ'লৈ তেতিয়ালৈকে পঢ়ি থাকক শিকি থাকক So once again, thank you so much and all the best for your upcoming exams.